হয় ভাল লাগিছে, শুনাই পাই ছাৰৰ পইচাটো যেতিয়া আমি পাম, কিবা এটা কামত খটাব পাৰিম। ছাৰৰ পইচা যিমান কষ্ট কৰি থৈছোঁ, চলিৰ মুখৰ কাঢ়ি থৈছোঁ পইচাটো, হৈছে বাচ্চা ডাঙৰ হ'ব, সিহঁতক পঢ়াম, কিবা কৰিম। বহুত ভাল লাগিছে শুনি কিনে কথাটো, এনেকৈ ছাৰৰ পইচাটো ৰিটাৰ্ণ হ'ব। ছাৰৰ পইচা যিমান কষ্ট কৰি থৈছোঁ, চলিৰ মুখৰ কাঢ়ি থৈছোঁ পইচাটো, হৈছে বাচ্চা ডাঙৰ হ'ব, সিহঁতক পঢ়াম, কিবা কৰিম। আজিলৈকে ছাৰৰ পইচা পোৱা নাই, মই এতিয়ালৈকে পোৱা নাই, আজি পাম বুলি শুনি আছোঁ। এতিয়া পালি নথৈ আনন্দিত সুখী হ'ম, ইমান ভাল মানে আৰু ক'ব নোৱাৰি যে এইটো পইচা যি পালোঁ, এইটো বহুত বহুত উৎপ্ৰফুল্লিত হৈছোঁ, কষ্ট কৰি হৈছোঁ, মানে ডেইলি 50-100 সেনেকৈ জমা কৰোঁ যে কিবা এটা পাম, একেলগে পালি বহুত ভাল লাগিব। আজি যদি পাওঁ যে মই নিশ্চয় সুখী, বহুত সুখী আজি যদি পাওঁ, সঁচাকৈ সঁচা কথা কৈছোঁ। মই 40,000 টকা পাম, 40,000 টকা হ'লেও মোৰ বহুত টকা, 2 টকা 10 টকা 20 টকাকৈ থৈ থৈ উঠাও পইচা, কেতিয়া 50 টকা দিওঁ, কিবা মাৰা যাওঁ পইচা পইচা পাইছোঁ। মইতো মাৰা যাওঁ বুলি ভাবিছিলোঁ, এতিয়া এজেণ্টকো ক'ব নোৱাৰোঁ বেয়াকৈ কৈছোঁ। এজেণ্টে কয় তোমাৰ পইচা মই জমা কৰিছোঁ, তোমাৰ ৰিচিপ্ট আছে, এতিয়া মই এজেণ্টক কেনেকৈ কৰিম, এতিয়াতো পইচাটো খাই আছে বেলেগে, এতিয়া যদি আজি পাওঁ সঁচাকৈ সুখী মই। বহুত ভাল লাগিছে শুনি কিনে কথাটো, শুনা পাইছোঁ কালি যে এনেকৈ ছাৰৰ পইচাটো ৰিটাৰ্ণ হ'ব, আমিতো ভাবিলোঁ মাৰাই গ'ল পইচাটো। আজি মই 2008 পইচাটো থৈছিলোঁ, 2008 পৰা আপোনাক শুনা পাওঁ যে ছাৰ বন্ধ হৈ গ'ল, একো হৈ গ'ল এজেঞ্চক, মই আমি এজেঞ্চি আমাৰ মানুহ আহে ঘৰৰ পৰা ল'বৰ কেনে, তো আমি অফিচত গ'লোঁ, পাণবজাৰ অফিচত গ'লোঁ, পাণবজাৰ অফিচত কোনো ৰেছপন্স নাই, ছাৰ বন্ধ হৈ গৈছে এনেকৈ ক'লে। তো বন্ধ হৈ যোৱাৰ পাছত মনটো বহুত বেয়া লাগিল, তাৰমানে আমাৰ ধৰকচোন আমাৰ মেহনতৰ পইচা মাহে মাহে বা ডেইলি ডেইলি কালেকশ্যন দিছিলোঁ, জমা কৰিছিলোঁ, জমা কৰাৰ পাছত পিছত শুনা পালোঁ যে ছাৰ পলাই গ'ল বা বন্ধ হৈ গ'ল, ইমান মনটো দুখ লাগিছিলে। আন্দোলন হৈছিলোঁ পাণবজাৰ, মানে LIC অফিচত আন্দোলনো হৈছিল ছাৰ অফিচত, তাৰপিছত কোনো তাতে কোনো ৰেছপন্স নিদিয়ে। তাৰপাছত এই কালি শুনা পালোঁ যে ছাৰ পইচাটো বোলে যাৰ যাৰ আছে সব বোলে ৰিটাৰ্ণ কৰিব সুধে মোলে, এইটো বহুত ভাল লাগিল শুনা পাই কেনে। এতিয়া পইচাখিনি পাই কেনে ক'ৰবাত কামত খাটাব লাগিব, এইটো কামৰ কেনে ৰাখিছিলোঁ, কষ্টৰ পইচা, এইটো কিয়ৰ কেনে ৰাখিছিলোঁ, মানে জমা কৰিছিলোঁ যে বিপদত কিবা কামত আহিব বা ক'ৰবাত এইটোৱে ইনভেষ্ট কৰিম, সেইটোৰ কাৰণে বহুত ভাল লাগিল যে ছাৰৰ পইচাখিনি ঘূৰাই দিব, চৰকাৰক ধন্যবাদ জনালোঁ। হয় ভাল লাগিছে শুনাই পাই, ছাৰৰ পইচাটো যেতিয়া আমি পাম, কিবা এটা কামত খটাব পাৰিম। ইমান দিনৰ মূৰত আমি ভাবিছিলোঁ, বহুত ডকুমেণ্টছ সিহঁতে খুজি আছিল আৰু কৈ আছিল যে আৰু 3-4 বছৰ থ'ব লাগিব, ৰাখিব লাগিব, তাৰপিছতহে তোমালোকৰ পইচাটো দিম। ঠিকে আছে, এতিয়া দিব যদি তেতিয়া আমাৰ ভালে লাগিছে শুনি, আমি ভাল পাইছোঁ আৰু, এতিয়া কিবা এটা কামত খটাব পাৰিম। এইটো আমি মাৰা যাওঁ বুলি ভাবিছিলোঁ আৰু, নাপাম বুলি ভাবিছিলোঁ, এতিয়া দিম বুলি ভাবিছে যদি ভালে হৈছে, আমাৰ কিবা এটা কামত খাটাব পাৰিম, কিবা ব্যৱসায় চৱসায় কৰিব পাৰিম। ছাৰৰ পইচা যিমান কষ্ট কৰি থৈছোঁ, চলিৰ মুখৰ কাঢ়ি থৈছোঁ পইচাটো, হৈছে বাচ্চা ডাঙৰ হ'ব, সিহঁতক পঢ়াম, কিবা